নমস্কার রাষ্ট্রীয় মুক্ত বিদ্যালয়ের দ্বারা পরিচালিত প্রাথমিক শিক্ষার ডিপ্লোমা পাঠ্যসূচীলৈ সকলো শিক্ষক শিক্ষার্থীলৈ স্বাগতম জানাইছো। মই শ্রী প্রকাশ দত্ত, মই এস বি দেউরা কলেজের শিক্ষা বিভাগের সহকারী অধ্যাপক রূপে কর্মরত। প্রিয় শিক্ষার্থী সকল, আপনাদের আজি মই পাঠ্যসূচী 501 ভারতবর্ষত প্রাথমিক শিক্ষা এক সামাজিক সাংস্কৃতিক দৃষ্টিভঙ্গীর খণ্ড একর ভারতবর্ষত প্রাথমিক শিক্ষা এক অতীতদর্শী দৃষ্টিভঙ্গীর পড়া তৃতীয় গোটর মৌলিক অধিকার হিসাবে শিক্ষার পড়া মই এটা পাঠ আলোচনা করিম। আপনাদের জানে যে ভারতবর্ষত প্রাথমিক শিক্ষা হয়েছে ভারতবর্ষর উন্নতির শৈক্ষিক উন্নতির আধারস্বরূপ। প্রাথমিক শিক্ষার উন্নয়নের অবিহনে সামগ্রিক শিক্ষার উন্নয়নের কল্পনা মাথো দিবা স্বপ্ন। হেয়ে প্রাথমিক শিক্ষার উন্নয়নের কারণে আজি বহু বছর ধরে বিভিন্ন পক্ষই বিভিন্ন ধরনের প্রচেষ্টা হাতত লৈ আহিছে। আপনালোক ইয়াতো জ্ঞাত যে ব্রিটিশ যুগরে পৰা বিভিন্ন ধরনের প্রচেষ্টা ভারতবর্ষর প্রাথমিক শিক্ষা উন্নয়নের হকে লৈ আহিছে। কিন্তু স্বাধীনতার পিছত এনে ধরনের প্রচেষ্টা অধিক সবল আর সক্রিয় রূপত আত্মপ্রকাশ করে। কিন্তু অতি দুঃখের বিষয় যে প্রাথমিক শিক্ষার সম্পর্কে ইমান গুরুত্ব দিয়ার পিছতো আজিও কিন্তু প্রাথমিক শিক্ষার এক সামগ্রিক উন্নয়ন হয়েছে বলে আমি কব নোৱাৰো। হেয়ে আজি আমি প্রাথমিক শিক্ষার গুরুত্বর প্রতি লক্ষ্য রাখি এনে একটা পাঠ আলোচনার বাবে বাছি লৈছোঁ, যি পাঠটো প্রাথমিক শিক্ষার প্রসার আর প্রসারের লগত জড়িত। গতিকে মই আলোচনা করবলৈ লওয়া পাঠটোর নাম হৈছে সার্বজনীন প্রাথমিক শিক্ষার লক্ষ্যত উপনীত হওয়াত অকৃতকার্যতার কারণসমূহ। প্রিয় প্রশিক্ষার্থীসকল, আপনাদের প্রাথমিক শিক্ষা সম্পর্কে নিশ্চয় এক বদ্ধমূল ধারণা আছে। প্রাথমিক শিক্ষার গঠন সম্পর্কে আমার প্রত্যেকরে লাগিব এক বদ্ধমূল ধারণা। ভারতবর্ষত প্রাথমিক শিক্ষায় ছয় পৰা চৈধ্য বছর শিশুসকলক সাঙুরি লয় আর এই শিক্ষা প্রথম শ্রেণীর পৰা অষ্টম শ্রেণীলৈকে শিক্ষার প্রয়োজনীয়তাক সাঙুরি লয়। আকৌ আমি প্রাথমিক শিক্ষাক দুটা পর্যায়ত ভাগ করিব পাৰো। প্রথম পর্যায়টো হৈছে নিম্ন প্রাথমিক আর অন্যটো ভাগ হৈছে উচ্চ প্রাথমিক। নিম্ন প্রাথমিকত প্রথম শ্রেণীর পৰা পঞ্চম শ্রেণীলৈকে আর উচ্চ প্রাথমিকত ষষ্ঠ শ্রেণীর পৰা অষ্টম শ্রেণীলৈকে আমি সাঙুরি লব পাৰো। এতিয়া প্রশ্ন হয় সার্বজনীন প্রাথমিক শিক্ষা মানেনো কি? আমি প্রথমতেই সার্বজনীন শব্দটির অর্থ সম্পর্কে জ্ঞাত হব লাগিব। সার্বজনীন মানে সকলোতে থকা বা সকলোরে বাবে এনে এক অর্থ বহন করেছে। এতিয়া সার্বজনীন প্রাথমিক শিক্ষা অর্থটো এনেকৈ কব পাৰো যে জাতি বর্ণ ধর্ম ভাষা লিঙ্গ সামাজিক সাংস্কৃতিক আর অর্থনৈতিক অবস্থা নির্বিশেষে ছয় পৰা চৈধ্য বছর সকলো শিশুকে বাধ্যতামূলক প্রাথমিক শিক্ষা সুবিধা প্রদান করাটোই হৈছে সার্বজনীন প্রাথমিক শিক্ষার মূল উদ্দেশ্য। প্রিয় প্রশিক্ষার্থীসকল, আপোনালোকে জানে যে সার্বজনীন প্রাথমিক শিক্ষার যেটো লক্ষ্য সেই লক্ষ্য এতিয়ার নহয়, স্বাধীনতার আগতেও আছিল সেই লক্ষ্য। ব্রিটিশ যুগরে পৰা বিভিন্ন আয়োগর আমি সেই লক্ষ্যসমূহ প্রতিফলিত হওয়া দেখো। তার পিছত স্বাধীনতার পিছত ইয়ার যে লক্ষ্য প্রাপ্তির দিকত নতুন নতুন কিছু দিশ উন্মোচিত হবলৈ ধরলে। আপোনালোকে জানে স্বাধীনতার পিছত যেতিয়া সংবিধান প্রণয়ন হল, সংবিধানত নির্দেশনাত্মক নীতি 45 নম্বর অনুচ্ছেদ সংযোজন করে নতুন এক ঐতিহাসিক পদক্ষেপ ললে সার্বজনীন প্রাথমিক শিক্ষার ক্ষেত্রে। এতিয়া আমি জানিব লাগিব যে সংবিধানের, ভারতীয় সংবিধানের 45 নম্বর অনুচ্ছেদত কি আছে। ভারতীয় সংবিধানের 45 নম্বর অনুচ্ছেদত কোৱা হৈছিল যে রাজ্য সরকারে ছয় পৰা চৈধ্য বছর বয়সের সকলো শিশুকে
বাধ্যতামূলক বিনামূলীয়া প্ৰাথমিক শিক্ষা প্ৰদান কৰিব আৰু এয়া ৰাজ্য চৰকাৰৰ এক মৌলিক কৰ্তব্যৰূপে পৰিগণিত হ'ব ইয়াৰ লগতে সংবিধানত 45 নম্বৰ অনুচ্ছেদত অন্য এক দফাত আকৌ কোৱা হৈছে যে সংবিধান প্ৰণয়নৰ 10 বছৰৰ ভিতৰত সার্বজনীন প্ৰাথমিক শিক্ষাৰ লক্ষ্যত আমাৰ দেশ উপনীত হ'ব কিন্তু অতি পৰিতাপৰ বিষয় যে আমাৰ দেশ স্বাধীন হোৱাৰ 7টা দশকৰ পিছতো আজিও সার্বজনীন প্ৰাথমিক শিক্ষা লক্ষ্যত আমি উপনীত হ'ব পৰা নাই বা আমি সফলতা লাভ কৰিব পৰা নাই সার্বজনীন প্ৰাথমিক শিক্ষাৰ ক্ষেত্ৰত সংবিধানৰ 45 নম্বৰ অনুচ্ছেদেই নহয় ইয়াৰ পিছতো ধাৰাবাহিকভাৱে প্ৰাথমিক শিক্ষাক সার্বজনীন কৰাৰ বাবে বিভিন্ন প্ৰচেষ্টা চৰকাৰী আৰু বেচৰকাৰীভাৱেও লৈ থকা হৈছে কিন্তু মই পুনৰ দোহাৰিব লাগিব যে এতিয়াও আমি সার্বজনীন প্ৰাথমিক শিক্ষাৰ লক্ষ্যত সম্পূৰ্ণৰূপে উপনীত হ'ব পৰা নাই গতিকে প্ৰিয় শিক্ষাৰ্থীসকল এয়া আজিৰ সময়ৰ এক আমাৰ ডাঙৰ প্ৰত্যাহ্বানৰূপে পৰিগণিত হৈছে প্ৰাথমিক শিক্ষাৰ সার্বজনীনতাৰ আৰু এই সার্বজনীনতাৰ দিশত কোনবোৰ কাৰকে আমাক বাধা দিছে বা সার্বজনীন প্ৰাথমিক শিক্ষাত বিফল হোৱাৰ কাৰণসমূহ কি তাক আলোচনা কৰাটো খুব প্ৰয়োজন হৈ পৰিছে আৰু আজিৰ আমাৰ পাঠটোৰ মূল বিষয় হ'ল এই বিফলতাৰ কাৰণসমূহ আলোচনা কৰা প্ৰিয় শিক্ষাৰ্থীসকল আপোনালোকে জানে ভাৰতবৰ্ষ এখন বৃহৎ জনসংখ্যাৰ দেশ পৃথিৱীৰ দ্বিতীয় বৃহত্তম জনসংখ্যাৰ দেশ ভাৰতবৰ্ষ ভাৰতবৰ্ষত জনসংখ্যা অনুপাতে এতিয়াও প্ৰাথমিক স্কুল বা প্ৰাথমিক বিদ্যালয় স্থাপন কৰিব পৰা হোৱা নাই গতিকে অকৃতকাৰ্য হোৱাৰ কাৰণসমূহৰ অন্যতম প্ৰধান এটা কাৰণ হ'ল জনসংখ্যা বিস্ফোৰণ আমি ক'ব পাৰোঁ যে ভাৰতবৰ্ষত যিমান সংখ্যক প্ৰাথমিক বিদ্যালয়ৰ প্ৰয়োজন জনসংখ্যা অনুপাতে সিমান সংখ্যক প্ৰাথমিক বিদ্যালয় এতিয়াও আমি কৰিব পৰা নাই বা প্ৰাথমিক শিক্ষাত এতিয়াও আমি আন্তঃগাঁথনি সৃষ্টি কৰিব পৰা নাই গতিকে জনসংখ্যা বিস্ফোৰণ ভাৰতবৰ্ষৰ এক প্ৰধান অন্তৰায় দ্বিতীয় যিটো প্ৰধান কাৰণ হ'ল সেয়া হৈছে দৰিদ্ৰতা আমি জানো যে ভাৰতবৰ্ষত প্ৰায় 70% লোক গাঁৱত বসবাস কৰে আৰু প্ৰায় সকলো লোকেই দৰিদ্ৰতাৰ সীমাৰেখাৰ তলত বসবাস কৰে দৰিদ্ৰতাৰ কাৰণেই তেওঁলোকে নিজৰ সন্তানক বিদ্যালয়লৈ পঠাব নোৱাৰাৰ এটা অৱস্থাৰো সৃষ্টি হয় বহু এনে ৰাজ্য আছে যি ৰাজ্যত দৰিদ্ৰতাই কোঙা কৰা পিতৃ মাতৃক প্ৰাথমিক শিক্ষাৰ সপোন দেখাব নোৱাৰে সেয়েহে তেওঁলোকে সন্তানক প্ৰাথমিক শিক্ষাৰ পৰা বঞ্চিত কৰি পৰিয়াল পোহপাল বা পৰিয়াল চলাবলৈ যিখিনি আমাক প্ৰয়োজন হয় সেইখিনি গোটোৱাতহে গুৰুত্ব আৰোপ কৰে তাৰপিছতেই হৈছে যিটো সমস্যাৰ কথা আমি আলোচনা কৰিব বিচাৰিছোঁ কৃষিভিত্তিক অৰ্থনীতি আমি জানো ইতিমধ্যেই মই কৈছোঁ যে ভাৰতবৰ্ষৰ 70% লোক গাঁৱত বসবাস কৰে সেই লোকসকলৰ মূল আৰ্থিক উপাৰ্জনৰ ভিত্তিয়েই হৈছে কৃষি ভাৰতবৰ্ষখন কৃষিভিত্তিক দেশ গতিকে প্ৰায়সকল লোকেই নিজৰ সন্তানক ঘৰুৱা কামত ব্যৱহাৰ কৰা দেখা যায় কৃষিকাৰ্যত ব্যৱহাৰ কৰা দেখা যায় শিক্ষাৰ প্ৰদানৰ পৰিৱৰ্তে এয়া অভিভাৱকৰ এক মনোভাৱ বা এটিটিউড বুলি আমি ক'ব পাৰোঁ যিয়ে তেওঁলোকক এনে এটা ধাৰণা দিছে যে আমাৰ সন্তানটো আমি পঢ়োৱাতকৈ কৃষিকাৰ্যত লগালেহে আমাৰ বেছি লাভ হ'ব তাৰপিছতে আমি যিটো সমস্যাৰ কথা ক'বলৈ লৈছোঁ সেয়া হৈছে যোগাযোগ আৰু পৰিবহণ ব্যৱস্থাৰ অভাৱ ভাৰতবৰ্ষত এতিয়াও এনে অনুন্নত অঞ্চল আছে এনে কিছু জনগোষ্ঠীয় অঞ্চল আছে পাহাৰীয় অঞ্চল আছে য'ত যোগাযোগ আৰু পৰিবহণ ব্যৱস্থা অতিকৈ দুখ লগা এই যোগাযোগ আৰু পৰিবহণ ব্যৱস্থায়ো আমাৰ প্ৰাথমিক বিদ্যালয় স্থাপন কৰাত বা প্ৰাথমিক শিক্ষা প্ৰসাৰ কৰাত এক
ডাঙর অন্তরায় হিসাবে দেখা দিছে। সেই অঞ্চলবোৰলৈ গৈ কোনো ধৰণৰ বেচৰকাৰী সংস্থায়ো শিক্ষাৰ প্ৰসাৰ কৰিব নোৱাৰে, প্ৰচাৰ কৰিব নোৱাৰে বা কোনো ধৰণৰ তাতে চৰকাৰী বিদ্যালয় স্থাপনৰো সুবিধা নাথাকে। এনেধৰণৰ দুৰ্গম অঞ্চলবোৰত প্ৰাথমিক শিক্ষা এতিয়াও দিবাস্বপ্ন হৈ আছে। ইয়াৰ পিছতে আমি যিটো সমস্যাৰ কথা আলোচনা কৰিম সেয়া হৈছে নিবনুৱা সমস্যা। এয়া আমাৰেই অতি দুৰ্ভাগ্য যে আমাৰ শিক্ষা ব্যৱস্থাই, আমাৰ উচ্চ শিক্ষাই হওক যিকোনো শিক্ষাই কিছুমান নিবনুৱাৰ সৃষ্টি কৰিছে। সেয়েহে কিছুসংখ্যক লোকৰ মনত, কিছুসংখ্যক অভিভাৱকৰ মনত এনে এক ধাৰণা গঢ় লৈ উঠিছে যে আমি সন্তানটোক শিক্ষা প্ৰদান কৰিলে আমাৰ লাভ কি হ'ব, শেষত গৈ মোৰ সন্তানটো নিবনুৱাৰূপেই পৰিগণিত হ'ব। সেইকাৰণে তেওঁলোকে ঘৰুৱা কামত ব্যৱহাৰ কৰাত বা ঘৰুৱা কামত লগোৱাত, উপাৰ্জনৰ কামত লগোৱাতহে সন্তানটোক গুৰুত্ব দিয়ে। এই মনোভাৱৰ কাৰণেও বহুত সংখ্যক ছাত্ৰ ছাত্ৰী প্ৰাথমিক শিক্ষাৰ পৰা বঞ্চিত হৈছে। ইয়াৰ পিছতে যিটো অন্যতম কাৰণ, যিটো খুবেই আলোচনা হৈ থাকে, বাদ পৰা শিশু অপচয় আৰু অনুন্নয়ন। এই সমস্যাটো এতিয়াৰ নহয়, এই সমস্যাটো যেতিয়াৰ পৰা আমাৰ আনুষ্ঠানিক শিক্ষাৰ আৰম্ভ হৈছে ভাৰতবৰ্ষত তেতিয়াৰ পৰা এই সমস্যাটো আছিলে। কিন্তু এই দিশত বিভিন্ন চৰকাৰী ধাৰাবাহিক প্ৰচেষ্টাৰ ফলত কিছু সফলতা অৰ্জন কৰিছে বুলি ক'ব লাগিব। এতিয়া আমাৰ বিদ্যালয়বোৰত কিছু পৰিমাণে অপচয় আৰু অনুন্নয়ন ৰোধ হৈছে বুলি আমি ক'ব পাৰোঁ আৰু বাদ পৰা শিশুৰো কিছু সমস্যাটো লাঘৱ হৈছে বুলি ক'ব পাৰোঁ। কিন্তু এতিয়াও বহুবোৰ কাৰকৰ কাৰণে বহু শিশু শিক্ষাৰ মূল সুঁতিৰ পৰা এতিয়াও বঞ্চিত হৈ আছে বা বিচ্ছিন্ন হৈ আছে। এই ক্ষেত্ৰত আমি পিছপৰা অনুন্নত জনগোষ্ঠীয় লোকৰ সন্তানসকলৰ কথা ক'ব পাৰোঁ, আমি বিভিন্ন ধৰণে শাৰীৰিকভাৱে অক্ষম লোকসকলৰ কথা ক'ব পাৰোঁ, আৰু বিভিন্ন ধৰণৰ আমি সংখ্যালঘু লোকৰ সন্তানৰ কথাও এই ক্ষেত্ৰত আমি ক'ব পাৰোঁ। তেওঁলোক শিক্ষাৰ মূল সুঁতিৰ পৰা এতিয়াও বহু ঠাইত বঞ্চিত হৈ আছে। ইয়াৰ পিছতে যিটো কাৰণ মই উল্লেখ কৰিব বিচাৰিছোঁ, ৰাজনৈতিক কাৰণ। আমাৰ বিভিন্ন সময়ত ৰাজনৈতিক উত্থান পতন হয়, চৰকাৰ সলনি হয়, এইবোৰেও এক প্ৰাথমিক শিক্ষাৰ ক্ষেত্ৰত সুস্পষ্ট নীতি গ্ৰহণৰ ক্ষেত্ৰত বাধাৰ সৃষ্টি কৰি আহিছে। গতিকে ৰাজনৈতিক কাৰণো এই ক্ষেত্ৰত অকৃতকাৰ্যতা হোৱাৰ অন্যতম এক কাৰক। তাৰ পিছতে যিটো মই সমস্যাৰ কথা উল্লেখ কৰিম সেইটো হৈছে প্ৰকৃত মনোভাৱৰ অভাৱ। এই মনোভাৱ বা এটিটিউড অকল অভিভাৱকৰে নহয়, আমাৰ শিক্ষক শিক্ষয়িত্ৰী শিক্ষাবিদ তথা বিভিন্ন ধৰণৰ সংশ্লিষ্ট কৰ্তৃপক্ষৰ সঠিক মনোভাৱৰ অভাৱেও প্ৰাথমিক শিক্ষাৰ সাৰ্বজনীন কৰাত যথেষ্ট বাধাৰ সৃষ্টি কৰি আহিছে। তাৰ পিছতে মই যিটো সমস্যাৰ কথা উল্লেখ কৰিম সেয়া হৈছে সজাগতা আৰু সচেতনতাৰ অভাৱ। এতিয়াও এনে বহু দুৰ্গম অঞ্চল আছে ভাৰতবৰ্ষত য'ত প্ৰাথমিক শিক্ষাই এতিয়াও প্ৰসাৰ লাভ কৰা নাই, প্ৰচাৰো লাভ কৰা নাই। গতিকে সেই অঞ্চলবোৰত অভিভাৱকৰ মাজত সজাগতাৰ অভাৱ বা সচেতনতাৰ অভাৱ, প্ৰাথমিক শিক্ষাৰ মূল্য বা সামগ্ৰিকভাৱে শিক্ষাৰ মূল্য তেওঁলোকে অনুধাৱন কৰিব পৰা নাই। অকল দুৰ্গম অঞ্চল বুলিয়েই নহয়, ভাৰতবৰ্ষৰ বিভিন্ন অনুন্নত ৰাজ্যসমূহত এতিয়াও বহু অভিভাৱকৰ মাজত এই সজাগতা আৰু সচেতনতাৰ অভাৱ দেখা যায়। এই সচেতনতা আৰু সজাগ সৃষ্টিৰ বাবে চৰকাৰ তথা বিভিন্ন ধৰণৰ বেচৰকাৰী সংস্থা, সাধাৰণ ৰাইজ সকলোৰে নিশ্চয় দায়িত্ব আছে। স্থানান্তৰত আমি এই সম্পৰ্কে আলোচনা কৰিম। মই ইয়াৰ পিছৰ যিটো সমস্যাৰ কথা ক'বলৈ ওলাইছোঁ, এই সমস্যাটো এতিয়াও বহু ৰাজ্যত দেখা পোৱা যায়, সেয়া হৈছে লিংগ পক্ষপাতিত্ব। এতিয়াও ছোৱালীৰ শিক্ষাক বহুতে ঋণাত্মক দৃষ্টিভংগীৰে লক্ষ্য কৰা দেখা যায়।
বহু ৰাজ্যত আমি এনে ধৰণৰ ঘটনা প্ৰচাৰ মাধ্যমৰ যোগে পঢ়িবলৈ পাওঁ বহুতেই ভাবে যে ছোৱালী শিক্ষা প্ৰদান কৰি কোনো লাভ নাই গতিকে ছোৱালী শিক্ষাৰ প্ৰতি এই ঋণাত্মক মনোভাৱ একাংশ অভিভাৱকৰ যি ঋণাত্মক মনোভাৱ আছে এই মনোভাৱে আমাক প্ৰাথমিক শিক্ষাক সাৰ্বজনীন কৰাত বাধাৰ সৃষ্টি কৰি আহিছে প্ৰিয় প্ৰশিক্ষাৰ্থীসকল ভাৰতবৰ্ষৰ দৰে বিশাল ৰাজ্যত প্ৰাথমিক শিক্ষাৰ সাৰ্বজনীনকৰণ এই বিষয়টো যি কাৰকসমূহে বাধা দিছে এই কাৰকসমূহ কোনো সীমা নাই এই কাৰকসমূহ অঞ্চলভেদে ৰাজ্যভেদে বিভিন্ন ধৰণৰ হ'ব পাৰে মই আপোনালোকৰ লগত সামগ্ৰিকভাৱে ভাৰতবৰ্ষৰ প্ৰেক্ষাপটত আমি আলোচনা কৰিব পৰা কেইটামান মাত্ৰ কাৰকহে আপোনালোকৰ লগত আলোচনা কৰিলোঁ ইয়াৰ উপৰিও অঞ্চলভেদে ৰাজ্যভেদে বিভিন্ন ধৰণৰ কাৰক আছে যিয়ে প্ৰাথমিক শিক্ষাক সাৰ্বজনীন কৰাত বাধা প্ৰদান কৰি আহিছে আমি স্থানান্তৰত এই সম্পৰ্কে কেতিয়াবা আলোচনা কৰিম কিন্তু আমি যিহেতু সমস্যাবোৰৰ বিষয়ে আলোচনা কৰিছোঁ গতিকে এই সমস্যাবোৰ সমাধান কেনেদৰে কৰিব পাৰি তাকো কিছু পৰিমাণে হ'লেও আমি আলোচনা কৰাটো প্ৰয়োজন হৈ পৰিছে প্ৰিয় প্ৰশিক্ষাৰ্থীসকল সফলতা লাভ কৰিবলৈ হ'লেই আমি যিবোৰ সমস্যা উল্লেখ কৰিলোঁ প্ৰথমতে এই সমস্যাখিনি সমাধান কৰিব পাৰিব লাগিব কিছু সমস্যা সমাধানৰ ক্ষেত্ৰত চৰকাৰৰ দায়বদ্ধতা আছে আৰু কিছু সমস্যা সমাধানৰ ক্ষেত্ৰত সামগ্ৰিকভাৱে সকলো পক্ষৰ দায়বদ্ধতা আৰু দায়িত্ববোধ আছে কিন্তু আমি যদি স্পষ্টকৈ ক'ব বিচাৰোঁ তেতিয়াহ'লে কিছু উপায় আমি ইয়াত উল্লেখ কৰিব পাৰোঁ যেনে ধৰক এটা সুনিৰ্দিষ্ট জনসংখ্যা নীতি খুব প্ৰয়োজন আছে চৰকাৰীভাৱে এই প্ৰচেষ্টা নিশ্চয় হাতত ল'লে আমি জনসংখ্যাক কিছু পৰিমাণে হ'লেও নিয়ন্ত্ৰণ কৰিব পাৰিম কিছু ৰাজ্যত দেখা গৈছে উদাহৰণস্বৰূপে অসমত ইতিমধ্যে এক নিৰ্দিষ্ট জনসংখ্যা নীতি গ্ৰহণ কৰা হৈছে যাৰ জৰিয়তে আমি বিশ্বাস কৰোঁ জনসংখ্যাক কিছু পৰিমাণে নিয়ন্ত্ৰণ কৰিব পৰা যাব ইয়াৰ পিছতেই আমি এটা সমস্যাৰ কথা কৈছিলোঁ যোগাযোগ আৰু পৰিবহণ ব্যৱস্থাৰ উন্নয়ন সাধন যোগাযোগ আৰু পৰিবহণ ব্যৱস্থাৰ উন্নয়নৰ অবিহনে প্ৰাথমিক শিক্ষাক আমি অনুন্নত অঞ্চল বা গাঁও অঞ্চলত প্ৰাথমিক শিক্ষাক সাৰ্বজনীন কৰাৰ সপোন হৈয়ে থাকিব গতিকে যোগাযোগ আৰু পৰিবহণ ব্যৱস্থাৰ উন্নয়ন সাধন অতি গুৰুত্বপূৰ্ণ তাৰপিছতেই বিভিন্ন ধৰণৰ চৰকাৰী বেচৰকাৰী সংস্থা সাধাৰণ ৰাইজ সকলোৱে প্ৰাথমিক শিক্ষাক সাৰ্বজনীন কৰাৰ ক্ষেত্ৰত সকলোকে সজাগ আৰু সচেতন কৰি তুলিব লাগিব এই ক্ষেত্ৰত মাননীয় শিক্ষকসকলৰ দায়িত্ব অপৰিসীম সকলোৱে মিলি আমি ৰাইজৰ মাজত সজাগ আৰু সচেতনতা যদি বৃদ্ধি কৰোঁ তেতিয়া নিশ্চয় আমাৰ সন্মানীয় অভিভাৱকসকলে তেওঁলোকৰ সন্তানক প্ৰাথমিক শিক্ষাৰ পৰা কেতিয়াও বঞ্চিত নকৰিব ইয়াৰ পিছতেই মই যিটো সমস্যাৰ কথা উল্লেখ কৰিব বিচাৰিছোঁ সেইটো হৈছে অপচয় আৰু অনুন্নয়ন অপচয় আৰু অনুন্নয়ন আমি প্ৰতিৰোধ কৰিব পাৰিব লাগিব তেতিয়াহে সাৰ্বজনীন প্ৰাথমিক শিক্ষাৰ সপোন দিঠকত পৰিণত হ'ব এতিয়া অপচয় আৰু অনুন্নয়ন প্ৰতিৰোধ কৰাৰ ক্ষেত্ৰত বিভিন্ন আঁচনি ইতিমধ্যেই চৰকাৰে গ্ৰহণ কৰিছে আৰু এইটো খুব সুখৰ কথা যে ইতিমধ্যেই বহু ক্ষেত্ৰত চৰকাৰে সফলতা লাভো কৰিছে ক'ব পাৰি ভাৰতবৰ্ষত অপচয় আৰু অনুন্নয়নৰ হাৰ বহু পৰিমাণে হ্ৰাস পাইছে কিন্তু এতিয়াও বহু দুৰ্গম অঞ্চলত বা বহু অনুন্নত অঞ্চলত অনুন্নয়ন আৰু অপচয়ৰ এই সমস্যাটো দেখা যায় বিদ্যালয় আধাতে এৰি যোৱা শিশুৰ সমস্যা এতিয়াও বহু ঠাইত আছে আৰু বিদ্যালয় নামভৰ্তি কৰাৰ পিছত বিদ্যালয়লৈ নহা ছাত্ৰ ছাত্ৰীৰ সংখ্যা এতিয়াও বহু ঠাইত নিশ্চয় আছে গতিকে এই ক্ষেত্ৰত চৰকাৰে সুস্পষ্ট নীতি নিৰ্দেশনা গ্ৰহণ কৰি
সঠিক পরিকল্পনায় আগবাহিলে অপচয় আর অনুন্নয়ন নিশ্চয় প্রতিরোধ করিব পৰা যাব। ইয়ার পিছতে আমি কব পাৰো লিঙ্গ পক্ষপাতিত্ব দূর করা। আমি এই সম্পর্কেও সজাগতা সৃষ্টি করব লাগিব। বিভিন্ন ধরনের বেসরকারি সংস্থাই এই ক্ষেত্রে দায়িত্ব লব লাগিব, সাধারণ রাইজে দায়িত্ব লব লাগিব, শিক্ষকে দায়িত্ব লব লাগিব, আর আমার বিশেষকৈ সরকারখনে এই ক্ষেত্রে নির্দিষ্ট এক সুস্পষ্ট নীতি গ্রহণ করিব লাগিব। ছোৱালী শিক্ষা বা লড়ার শিক্ষার মাজত কোনো যে পার্থক্য নাই, উভয়ে যে শিক্ষা গ্রহণ করিব পারে, উভয়ে যে ভবিষ্যতে এক সুস্থ সবল মানব সম্পদ রূপে নিজকে গড়ি তুলিব পারে, এই ধারণা ভারতবর্ষের প্রতিজন নাগরিকক আমি দিব লাগিব। ইয়ার পিছতে আমি যেটো উপায় কথা কম সেটাই হৈছে পর্যাপ্ত পরিমাণের বিদ্যালয় স্থাপন। ইতিমধ্যে আমি উল্লেখ কৰিছো যে জনসংখ্যা অনুপাতে বা প্রাথমিক শিক্ষা যিমান শিশুয়ে গ্রহণ করে আছে বা যিমান ছয়ৰ পৰা 14 বছৰ বয়সলৈকে ভাৰতবৰ্ষত শিশু আছে সেই অনুপাতে আমার প্রাথমিক বিদ্যালয় এতিয়াও গঢ়ি তুলিব পৰা নাই। ইতিমধ্যে আমার যি আইন চলি আছে শিক্ষার অধিকার আইন 2009, তার মতে প্রতি 1 কিলোমিটার অন্তরে অন্তরে 21খন প্রাথমিক বিদ্যালয় স্থাপন করবলে ইতিমধ্যে নির্দেশনা দিছে, সেইমতে কামো চলি আছে। কিন্তু অতি দুখৰ বিষয় যে এতিয়াও বহু অঞ্চলত আমি যদি লক্ষ্য করো, বহু রাজ্যত আমি যদি লক্ষ্য করো, এতিয়াও প্রাথমিক বিদ্যালয় যথোপযুক্তভাবে স্থাপন হওয়া নাই। গতি পর্যাপ্ত পরিমাণের বিদ্যালয় স্থাপন করব লাগিব। আর ইয়ার লগত খুব ঘনিষ্ঠভাবে জড়িত আছে একটা বস্তু, সেয়া হচ্ছে আন্তঃগাঁথনির উন্নয়ন সাধন। অর্থাৎ প্রাথমিক স্তরত, প্রাথমিক শিক্ষার স্তরত আন্তঃগাঁথনির উন্নয়ন অতিকৈ প্রয়োজন হয়ে পড়েছে। আন্তঃগাঁথনির অভাবর কারণেও আমার বহু শিশুয়ে বিদ্যালয়ের প্রতি আকৃষ্ট নহয়, বহু অভিভাবকও বিদ্যালয়ের প্রতি আকৃষ্ট নহয়। এক্ষেত্রে সরকারে প্রচুর পরিমাণের অর্থ ব্যয় করব লাগিব, সুস্থির পরিকল্পনা লাগিব, তেতিয়াহে এই লক্ষ্যত উপনীত হব পাৰিব। ইয়ার পিছতে যিটো সমস্যার কথা কবলৈ ওলাইছো, সেয়া হৈছে প্রশিক্ষণপ্রাপ্ত দক্ষ শিক্ষকর নিযুক্তি। প্রশিক্ষণপ্রাপ্ত দক্ষ শিক্ষক এতিয়াও আমার ভারতবর্ষত খুবই অভাব হয়ে আছে। কিছু সংখ্যক প্রশিক্ষণপ্রাপ্ত হলেও তেওঁলোকক আপুনি দক্ষ বুলি কব নোৱাৰে। দক্ষতা আর প্রশিক্ষণ দুইটা সুকীয়া বস্তু। নিজের পেশাত দক্ষতা লাভের কারণে প্রচুর সাধনার প্রয়োজন। সি যি কি নহওক, প্রশিক্ষণপ্রাপ্ত দক্ষ শিক্ষকর অভাব এতিয়াও আমার ভারতবর্ষত দেখা দি আছে। আর প্রাথমিক শিক্ষা সার্বজনীন করবলে হলে শিক্ষকজন দক্ষ আর প্রশিক্ষণপ্রাপ্ত হওয়াটো খুবই প্রয়োজন। তেতিয়াহে তেওঁ প্রাথমিক শিক্ষার প্রসার আর প্রসারের কারণে নিজকে সমর্পিত করিব। প্রিয় প্রশিক্ষার্থী সকল, আপনাদের ইমান সময়ে মই সার্বজনীন প্রাথমিক শিক্ষার বিষয়ে কলো, এতিয়া মই পাঠটোৰ শেষৰ ফালে আহি আপোনালোকে এটা বদ্ধমূল ধারণা হৈছে যে সার্বজনীন প্রাথমিক শিক্ষা মানে কি। ইতিমধ্যে মই কৈছো সার্বজনীন প্রাথমিক শিক্ষা হৈছে এনে এক ব্যবস্থা যার জড়িয়ে জাতি বর্ণ লিঙ্গ ভেদাভেদ পরিহার করে অর্থনৈতিক সাংস্কৃতিক অবস্থা নির্বিশেষে 6-14 বছর বয়সের সকল ছাত্র ছাত্রীকে বাধ্যতামূলক শিক্ষা প্রদান করা। আর প্রাথমিক শিক্ষায় 6-14 বছর বয়স সকল শিশুকে সাঙরি লয়। এটা ইতিমধ্যেই মই আপনাদের বিভিন্ন ধরনের সমস্যা সমূহ কলো সার্বজনীন করার ক্ষেত্রে দেখা দিয়া, আর মই আপনাদের কিছু ইয়ার উপায়ের কথাও কলো। শেষত আমি এটা কথাই কব পাৰো যে সমাজের সকল স্তরের লোকের যুটিয়া প্রচেষ্টার যোগেদি প্রাথমিক শিক্ষাক সার্বজনীন করা সম্ভব হব। অকল সরকার বা এটা পক্ষর জড়িয়ে নহয়, শিক্ষক, সচেতন নাগরিক, শিক্ষাবিদ, রাজনৈতিক নেতা, বেসরকারি সংস্থা, অভিভাবক, সরকার তথা সমাজের অন্যান্য সংশ্লিষ্ট মাধ্যমের যোগেদিহে, সকলোরে যুটিয়া প্রচেষ্টার যোগেদিহে প্রাথমিক শিক্ষা সার্বজনীন করা সম্ভব। আর সেয়াই নকরিলে আমার প্রাথমিক শিক্ষার সার্বজনীনকরণ একটা সপোন হয়ে রব। গতি প্রিয় শিক্ষার্থী সকল, ইমান সময়ে আমি শিক্ষার
প্ৰাথমিক শিক্ষাৰ সার্বজনীনকৰণৰ বিভিন্ন সমস্যা আৰু ইয়াৰ সমাধানৰ উপায় সম্পৰ্কে আপোনালোকৰ লগত আলোচনা কৰিলোঁ।